এইকেইদিন আপাৰ আসামত ঘূৰি ঘূৰি খুব ভাগৰ হৈ পৰিছো। কেতিয়া টোপনি যাওঁ গমেই নাপাওঁ। পিছে ৰাতিপুৱা আকৌ 2টা বজাত ফ্লাইট। ইফালে আকৌ MDK ভণ্টিকেইজনো ৰৈ আছে লগ পাবলৈ বুলি। ততাতৰীয়াকৈ অলপ সময় মত বিনিময় কৰি গুৱাহাটীলৈ বুলি উৰা মাৰিলোঁ। সন্ধিয়া 8:30 বজাত গুৱাহাটী ইউনিভাৰ্চিটিৰ আইন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত অকণমান হাঁহিলোঁ, ধেমালি কৰিলোঁ, নাচিলোঁ, অকণমান গানো গালোঁ। খুব ভাল লাগিলে। পুনৰ মৰম আৰু আশীষ বুটলি ওলাই আহিলোঁ। পিছে আহি আছে 4 নৱেম্বৰত বন্ধু।